আৰু এইটো হৈছে মোৰ মানে বছৰৰ প্ৰথমটো ভিডিঅ' আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক সকলোকে জনাইছো নববৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু প্ৰথম দিন বুলি আজি বছৰ যেতিয়া প্ৰথম দিন আজি ফুৰিব আহিছো মই কোত জানেনে আৰু আজি মই আহিছো চান্দুবি মহোৎসৱ চাব আৰু চান্দুবি পুৱাই নাই আধাতে মানে ইমান ধুনীয়া লোকেশ্যন এটা দেখা পালোঁ মানে লৈ দিলোঁ ৰাস্তাতে আৰু ফটো দুখনমান উঠিম বুলি ভাবিছো গতিকে মই আজি মহোৎসৱলৈ আহিছো আপোনালোকে আহিব পাৰে যেতিয়া 5 তাৰিখলৈকে এই উৎসৱ চলিব আৰু মোৰ লগতে আপোনালোকেও বলক চান্দুবিৰ মহোৎসৱ দেখা পাব গতিকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু যদিহে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব তো এতিয়া বলক ডাইৰেক্ট চান্দুবিলৈকে যাওঁ আৰু অকল মই নহয় বহুত মানুহ ইয়াতে ফটো উঠিব আহিছে দেখা পাইছে পিছফালে আগফালে বহুত আছে গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ইমান বেছি ধুনীয়া পৰিৱেশ বহুত বেছি ভাল লাগিছে আৰু ইয়াতে কেইখনমান ফটো উঠিলোঁ লগতে ৰিলছো বনালোঁ দুটা এটা আৰু বহুত বেছি ভাল লাগিছে আজি প্ৰথমবাৰ যিহেতু আহিছোঁ ভালেই লাগিছে ৰাস্তাও ভাল আৰু আগতে যিহেতু কেতিয়াও অহা নাই গতিকে এতিয়ালৈকেতো মনটো বহুত বেছি ভাল লাগি আছে যিহেতু নেদেখা এটা উৎসৱ চাবলৈ আহিছোঁ গতিকে বহুত বেছি ভাল লাগিছে ৰাস্তাবোৰ লগতে পৰিৱেশটো চান্দুবি আৰু আমি ইয়াতে গাড়ী পাৰ্কিং কৰিলোঁ অকল আমি বুলি নহয় সকলোৱে ইয়াতে আহিলে ইয়াতে গাড়ী পাৰ্কিং কৰিব লাগিব আৰু পাৰ্কিঙৰ এৰিয়া দেখিছে বহুত বেছি ডাঙৰ যিহেতু মানুহ বহুত বেছি হ'ব আৰু এফালে আছে বাইক পাৰ্কিং এফালে আছে কাৰ পাৰ্কিং মানে বাইক যদি আপোনালোকে পাৰ্ক কৰে তেতিয়াহ'লে 20 টকা ল'ব আৰু যদি কাৰ পাৰ্কিং কৰে তেতিয়াহ'লে 25 টকা ল'ব আৰু এনেদৰে দেখিছে ৰাস্তাৰ দুয়োকাষে মানে দোকান বহিছে আৰু ইয়াতে লৈ লওঁ ৰ'ব বগৰী মানে বগৰীটো দেখা পালে থাকিব নোৱাৰোঁ আৰু বগৰী খুব ধুনীয়াকৈ নিমখ জলকীয়া দি থৈ দিছে আৰু বগৰী খাই খাই আহি পালোঁ এয়া চান্দুবি মেলাৰ মেইন গেটখন আৰু মেইন গেটখনতে লিখা আছে চান্দুবি ডেৰা আৰু এই গেটখন পাৰ হৈ ভিতৰলৈকে সোমাই আহিলে কাষত এনেদৰে খেৰেৰে বনোৱা ঘৰ আছে বহুত বেছি ভাল লগা আৰু আজি প্ৰথমবাৰ আহিছোঁ বহুত বেছি ভাল লাগিছে যিহেতু ৰাভা জনগোষ্ঠীৰ কৃষ্টিৰে উদযাপিত এই চান্দুবি মেলাখন চোৱাৰ আগৰ পৰাই হেঁপাহ আছিলে আৰু আপোনালোককো দেখুৱাম ময়ো চাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এতিয়া আমি প্ৰথমতে সোমাম লাঙাবুঢ়াৰ ভিতৰলৈকে আৰু ইয়াতনো আপোনালোকক কি কি দেখুৱাব পাৰোঁ চাই থাককচোন
আৰু আপোনালোকে ইয়াতে দেখিছে মানে লাঙাবুৰা গেটখনেৰে সোমাওতে বিভিন্ন ধৰণৰ ইয়াতে আপোনালোকে দোকানবিলাক দেখা পাব লগতে ইয়াত বিশেষকৈ মানে চান্দুবি মেলাত থলুৱা বস্তুৰ দোকানবিলাক বেছি আহে গতিকে থলুৱা বস্তুৰ দোকানবিলাকো আপোনালোকক দেখুৱাম সেই আৰু সেই দোকানবিলাক আছে এটা বেলেগ চাইডে গম পাইছোঁ গতিকে তালৈকে গৈ আপোনালোকক মই দেখুৱাম তাৰ আগতে আপোনালোকে চাই লওকচোন এজন বিশিষ্ট আৰ্টিষ্টৰ এই ধুনীয়া ধুনীয়া মানে বস্তু বনাইছে দেখিছে এইখন এখন ব্ৰিজ হয় লণ্ডন ব্ৰিজ বহুত বেছি ভাল লগা গতিকে তেখেতে মানে এৱাৰ্ড পাবলৈ সক্ষম হৈছে এইবিলাকৰ জৰিয়তে দেখা পাইছে ফটোখনত তেখেতক আৰু এইবিলাক খুব ধুনীয়া ধুনীয়া বনাইছে গতিকে ভাল লাগিছে এইবিলাকো চাই ইয়াতে এনেদৰে প্ৰদৰ্শনীত থৈ দিছে এইখন এখন ময়ূৰ ৰথ হয় ময়ূৰ ৰথখন তেওঁৱে বনাইছে লগতে বিভিন্ন বস্তু বনাইছে আৰু এইফালে চাওকচোন এইটো কামাখ্যা মন্দিৰটো গোটেই মন্দিৰটো খুব ধুনীয়াকৈ বনাইছে সঁচাকৈ ভাল লাগিছে ন সেইবিলাকৰ উপৰিও তেওঁ কেইগৰাকীমান স্বনামধন্যৰ ব্যক্তিৰ ফটো এনেদৰে কৰিছে আৰু এইবোৰ হয়তো গজালেৰে আৰ্ট কৰা যেন মোৰ অনুভৱ হৈছে গতিকে গজাল যেন লাগিছে ওচৰৰ পৰা আৰু আইফালে চাওক টাইটানিক জাহাজ এখনো তেওঁ খুব ধুনীয়া কৰি বনাইছে গতিকে এয়া হৈছে চান্দুবি মেলাৰ ভাল লগা কিছুমান মুহূৰ্ত আৰু আপোনালোক বেলেগ চাইডেও মই দেখুৱাম আৰু এতিয়া মই আহিছোঁ চান্দুবিৰ লেকটোৰ ফালে আৰু দেখিছেনে বহুত বেছি মানুহ আছে ইয়াতে আৰু যিহেতু নাৱত উঠিব ৰৈ আছে মানুহে ব'টিং কৰিব পাৰি ইয়াতে আৰু মই আজি প্ৰথমবাৰ নাৱত উঠিম বুলি ভাবিছোঁ যিহেতু চান্দুবি মেলা চাব আহিছোঁ গতিকে নাৱত নুঠিলেতো আধৰুৱা আধৰুৱা যেন লাগিব গতিকে চাওঁ নাৱত উঠোঁ লগতে আপোনালোকক দেখুৱাই থাকিম নাৱত উঠি কিনে মানে পৰিৱেশটো আৰু প্ৰথমতে যাওঁ টিকট কাটিব টিকটৰ বা দাম কেনেকুৱা সেইটো আপোনালোকক জনাম গতিকে চান্দুবি মেলালৈ আহিছোঁ যদি নাৱত নুঠোঁ তেতিয়াহ'লে চান্দুবি মেলা চোৱাটো আধৰুৱা আধৰুৱা যেন লাগিব গতিকে বলকচোন মোৰ লগতে আপোনালোকে এপাক নাৱত উঠি আহিব ব'টিং কৰিব বহিছোঁ নাওখন তো প্ৰথমবাৰ বহিছোঁ অলপমান মানে ভয় লাগি আছে লৰি আছে নাওখন তো আপোনালোকক দেখুৱাই আছোঁ আৰু এটা টিকটৰ মানে এজনৰ 100 টকাকৈ লৈছে তো আপোনালোকে উঠি কিনে এনজয় কৰিব পাৰে আৰু ময়ো উঠিলোঁ নাৱত কিন্তু জেকেট চেকেট পিন্ধা নাই নাছিলে মানে বহুত বেছি মানুহ যে গতিকে ভাল লাগিছে নাৱত উঠি দেখুৱাই আছোঁ আৰু এতিয়া নাৱত উঠি আহিলোঁ অলপ চলপ ভয় লাগি আছিল আৰু এতিয়া গৈ আছোঁ বাণিজ্য মেলা চাব আৰু যিহেতু বহুত ডাঙৰ এখন ফেষ্টিভেল মানে এটা ফেষ্টিভেল তো চাওঁতে সৈতে টাইম লাগি যায় গতিকে এতিয়া মানে বজাৰলৈকে গৈ আছোঁ তো আপোনালোককো দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক বহুত বেছি ভাল লাগিছে আহি
আৰু এইখনে হৈছে বাণিজ্য মেলাখন আৰু এই বাণিজ্য মেলাৰ ভিতৰলৈকে যাওঁ বলকচোন ময়ো চাওঁ আপোনালোকে চাওক কি কি দোকান আহিছে আৰু সাধাৰণতে মেলাবিলাকত যেনেকুৱা দোকান আহে হয়তো সেনেকুৱা দোকানো হ'ব পাৰে আৰু আপোনালোকক মই কৈছিলোঁ যে ইয়াতে থলুৱা বস্তুৰ দোকানবিলাকো আছে বিশেষকৈ থলুৱা বস্তুৰ দোকানবিলাকৰ কাৰণে এই মেলাখন বিখ্যাত গতিকে আপোনালোকক সেইটো চাইডেও লৈ যাম মই এতিয়া যিহেতু যোৱা নাই গতিকে আগতে বাণিজ্য মেলাৰ দোকানবিলাক চাই লওঁ আৰু সেইফালে চাওক মানুহ বহুত বেছি হৈছে কিয়নো আজি প্ৰথম দিনে ইমান আৰুতো আছে তিনিদিন চাৰিদিন গতিকে এইফালে ভাজি আছে গৰম গৰম চানা আৰু ভাবিছোঁ মই অলপ বগৰী লৈ লওঁ সৰু সৰু বগৰীটো দেখিছেনে বহুত টেষ্টি হয় নিমখ চিমখ লগাই দিলে গতিকে অকণমান বগৰী লওঁ আৰু গোটেই মেলাখন চাই থাকোঁ দেখিছে আৰু এতিয়ালৈকে যিমান বস্তুৰ দাম সুধিছোঁ ইয়াতে দাম অকণমান যথেষ্ট মানে বেছি হয় গতিকে ভাল লগা বস্তুটো কিনিব আৰু উপায় নাই গতিকে দেখিছে সেইফালে দোকান মানে চাৰিওফালে দোকান হৈছে ইয়াতে খোৱাৰ পৰা কাপোৰৰ পৰা পিন্ধাৰ পৰা সকলো দোকান বহিছে তো ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়াহে গম পাব কি কি দোকান আহিছে এশ ষাঠি আৰু এইবিলাক এইবিলাক লাষ্টৰ দিনা অলপ হ'লে কমত দিবি নে নাই দাদা মই লাষ্টৰ দিনা আহিম তোমাৰ তাত বাণিজ্য মেলা ঘূৰি ঘূৰি ভোক লাগি গ'ল যিহেতু এতিয়া দুপৰীয়াৰ সময় আছে ভোকটো লাগিবয়ে আৰু ইয়াতে আমি পেট ভৰাকৈ কিবা খাব পৰা বস্তুৰ দোকান আছে নেকি চাই আছোঁ মানে হোটেল চোটেল আৰু এইফালে দেখিছে খুৰমা জিলেপিৰ দোকান আপোনালোকে যদি জিলেপি খাই ভাল পায় খাব পাৰে মই কিন্তু জিলেপি বহুত বেছি বেয়া পাওঁ আৰু এনেদৰে আমি হোটেল বিচাৰি থাকোঁতে এইফালে দেখা পালোঁ ফ্ৰুইট আইচক্ৰীম আৰু এই আইচক্ৰীমটো হেনো বহুত টেষ্টি হয় কিন্তু খোৱা নাই মই আজিলৈকে যিহেতু ঠাণ্ডা আজি গতিকে আজি নাখাওঁ গৰম দিনত খাই চাম বাৰু আৰু আমি এখন হোটেলত সোমালোঁ যিখন হোটেলত মানে ফাষ্টফুডৰ দোকান যিখনৰ নাম হৈছে লক্ষ্মী ফাষ্টফুড আৰু ইয়াতে আমি অৰ্ডাৰ কৰিছিলোঁ বিৰিয়ানী কিন্তু বিৰিয়ানী একদম ফাল্টু বনাইছে একদম টেষ্ট নহ'ল গতিকে আমি ইয়াৰ পৰা ওলাই ডাইৰেক্ট গ'লোঁ নাচিৰিবা থলুৱা খাদ্য সম্ভাৰ আৰু ইয়াতে হয়তো সকলো খাদ্যই থলুৱা হ'ব গতিকে ইয়াতে সোমালোঁ আৰু আপোনালোকে যদি বাণিজ্য মেলাৰ ভিতৰত কিবা খাম বুলি ভাবিছে মানে ৰেষ্টুৰেণ্টত একদমেই নাখাব একদম বেয়া বনায় একো টেষ্ট নহয় গতিকে নাখাব বুলি মই আপোনালোকক অনুৰোধ কৰিছোঁ একদম ফাল্টু হয় আৰু দামো যথেষ্টখিনি যায় গতিকে ইয়াতে থলুৱা সম্ভাৰত আমি সোমালোঁ আৰু সোমাই দেখিলোঁ ইয়াতে সকলো থলুৱা বস্তু দেখা পাইছে কমলা টেঙা নাৰিকল আৰু বহুত কিবাকিবি দোকান আছে মই আপোনালোকক দেখুৱাই আছোঁ চাই থাককচোন কমলা কেনেকৈ দিছে বৰা চাউল কেনেকে কিমান লয় সেইটো মানে আমিও বনাওঁ আমাৰ চিষ্টেম নাথাকে মাতিবা আংকুৰি চাটিলে মাতিবা কি পাত পাতত দিছে দেখোন পিঠাটো আমি পিঠাৰে একাপ একাপ চাহ খালোঁ বহুত বেছি ভাল লাগিল আৰু এইফালে দেখিছে প্লাষ্টিকৰ কেটলি ওলাইছে আৰু প্লাষ্টিকৰ কেটলি এটাৰ দাম হৈছে 150 টকা দামটো অলপ বেছিয়ে কৈছে নললোঁ দিয়ক আৰু এনেদৰে আমি মেলা চাই কিনে ওলাই আহিলোঁ ঘৰলৈ যাম বুলি যিহেতু এতিয়া গধূলি খবৰ হৈছে
আৰু আহি থাকোঁতে ৰাস্তা দেখিছেনে ইমান ধুনীয়া এটা দৃশ্য দেখা পালোঁ, মানে কলগছৰ বাগান, ইমান কলগছ। আৰু এতিয়া সূৰ্যটো ডুবু হৈছে সন্ধিয়াৰ সময়, তো বেছি ভাল লগা এটা পৰিৱেশ। আৰু চান্দুবিৰ পৰা যিহেতু আহি মানে আহি আছোঁ ঘৰত যাবৰ কাৰণে, গতিকে চাওকচোন মানে সূৰ্যটো ডুবু হৈছে, খুব ধুনীয়া এটা পৰিৱেশ। আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। আৰু আপোনালোকে যদি চান্দুবি মেলা চাম বুলি ভাবি আছে তেনেহ'লে আহক, পাঁচদিন আছে, গতিকে পাঁচদিন দিন আহিব আৰু এনজয় কৰিব, বহুত বেছি ভাল লাগে। তো আজিৰ ভিডিঅ'টো ইমানেই, নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম। তো আকৌ এবাৰ আপোনালোকক সকলোকে হেপী নিউ ইয়াৰ।